ৰংঘৰৰ সন্মুখৰ পথাৰখন ৰূপহী পথাৰীৰ নাম আছিল ৰূপহী নৈ ইহী যান বুলিও কোৱা হয় স্বৰ্গদেউসকলে এই ৰূপহী জানেৰে দিশৰ পৰা নাৱেৰে উজাই আহি বৰদুৱাৰেদি নগৰ সোমাইছিল ৰূপহী পথাৰৰ দক্ষিণলৈ বিস্তীৰ্ণ এলেকা সামৰি হৈছিল জেৰেঙা পথাৰ ৰংপুৰত ৰাজধানী থকাৰ সময়তে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰ পৰা ৰূপহী পথাৰত হাতী যুঁজ মহ যুঁজ কুকুৰা যুঁজ আদি নানান খেল ধেমালি হৈ আহিছিল ৰূপহীজানৰ দুইফালে বহুসংখ্যক চৰাই চোং আছিল তাতে পহ মনা খেন চৰাইৰ লগত বনৰীয়া কনুৱাৰে যুঁজ লগোৱা হৈছিল মই বিশ্বাস কৰো এনে এক ঐতিহ্যমণ্ডিত ৰংপুৰৰ আধুনিক যুগৰ লগত সংমিশ্ৰণ কৰাই এক সৌন্দৰ্য বৰ্ধন আৰু পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ কৰি গঢ়ি তোলাৰ প্ৰয়োজনীয়তা আছিল এই বিষয়ে শিৱসাগৰ ভ্ৰমণলৈ আহোঁতে ৰংঘৰ ভ্ৰমণ কৰি আমি এই প্ৰকল্পটোৰ এক প্ৰাৰম্ভিক ৰূপৰেখা প্ৰস্তুত কৰিছিলোঁ শিৱসাগৰৰ সন্মানীয় জ্যেষ্ঠ নাগৰিকসকল আৰু শিৱসাগৰৰ নিৰ্বাচিত প্ৰতিনিধিসকলৰ পৰামৰ্শৰে এই ৰংঘৰ প্ৰকল্পটোক আজি এক নতুন ৰূপ দিয়া হৈছে আজি আমাৰ বাবে আনন্দৰ কথা যে কম সময়ৰ ভিতৰতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইয়াক আধাৰশিলা স্থাপন কৰাৰ অতি কম সময়ৰ ভিতৰতে আমি ৰংঘৰৰ প্ৰকল্পক ভূমিলৈকে আনিব বা ধৰা তললৈ আনিবলৈ সক্ষম হৈছো মই বিশ্বাস কৰো এই এশ চল্লিশ কোটি টকাৰ প্ৰকল্প আমি দুই হাজাৰ চনৰ আগতে সম্পূৰ্ণ কৰি শিৱসাগৰৰ ৰাইজক আমি উপহাৰ দিম শ্ৰদ্ধা ৰাইজ শিৱসাগৰৰ উন্নয়নৰ বাবে অসম চৰকাৰে নিৰন্তৰ প্ৰচেষ্টা লৈছে শিৱসাগৰ কলেজ অসমৰ এখন ঐতিহ্যমণ্ডিত কলেজ আছিল শিৱসাগৰ কলেজক বিশ্ববিদ্যালয়লৈ উত্তৰণৰ প্ৰয়োজনীয়তা আমি সকলোৱে অনুভৱ কৰি আহিছিলো আজি আমি শিৱসাগৰ মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ ৰূপান্তৰ কৰিছো আৰু খুব কম সময়ৰ ভিতৰতে এই বিশ্ববিদ্যালয়খনে পূৰ্ণ পৰ্যায়ত কাম আৰম্ভ কৰিব আমি বিশ্বাস কৰো শিৱসাগৰৰ আৰ্থ সামাজিক আৰু সমগ্ৰ জিলাখনৰ কল্যাণৰ কাৰণে আমি নিৰন্তৰ প্ৰচেষ্টা চলোৱাৰ সময় আহি পৰিছে ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট চৰাইদেউত মেডিকেল কলেজ স্থাপন কৰাৰ পিছত অহা মাহৰ পৰা আমি শিৱসাগৰতো মেডিকেল কলেজ নিৰ্মাণৰ কাম আমি আৰম্ভ কৰিম মই বিশ্বাস কৰো শিৱসাগৰৰ মেডিকেল কলেজ শিৱসাগৰ বিশ্ববিদ্যালয় আৰু তাৰ লগে লগে ৰংঘৰৰ এই সুন্দৰ সৌন্দৰ্য বৰ্ধনে শিৱসাগৰক এক নতুন ৰূপ প্ৰদান কৰিব শিৱসাগৰৰ পৰিবহণ শিৱসাগৰৰ ৰাস্তা ঘাট আদিৰ ওপৰতো ৰাজ্য চৰকাৰে নিৰন্তৰ প্ৰচেষ্টা চলাই আহিছে অহা কেইদিনমানৰ ভিতৰতে এশ সাতাশী কোটি টকা খৰচ কৰি আমি শিৱসাগৰৰ ফেৰী ঘাট খমুখৰ পৰা নাজিৰা টাউন তিনিআলিলৈকে এই ৰাস্তাটো আমি নতুন ৰূপত আমি সজাই তোলাৰ বাবে আমি প্ৰচেষ্টা হাতত লব খুজিছো